সংবাদ স্টুডিওত মৰস্মিতা গোস্বামী আৰম্ভণি এটা গুৰুত্বপূৰ্ণ খবৰ নিৰ্বাচনৰ পূৰ্বে এতিয়া কংগ্ৰেছত পদত্যাগৰ ধুমুহা শীঘ্ৰে বিজেপিলৈ কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত কৰিব যোগদান যোগদান সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে যোগাযোগ কৰিছে অজন্তা নেওগে 26 ডিচেম্বৰত গুৱাহাটীলৈ আহিব অমিত শ্বাহ বৰ্তমান গোলাঘাট সমষ্টিৰ বিধায়ক অজন্তা নেওগ আৰু দীৰ্ঘদিনৰ পৰা অজন্তা নেওগে বিজেপিত যোগদান কৰিব বুলি চৰ্চা লাভ কৰিছিল ৰাজনৈতিক মহলত অজন্তা নেওগৰ বিজেপিত যোগদানৰ বিৰোধিতাৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল গোলাঘাটৰ বিজেপি কৰ্মীয়ে আৰু এই মুহূৰ্তৰ খবৰ আমি জনাইছো যে নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ এতিয়া পদত্যাগৰ ধুমুহা বলিছে আৰু শীঘ্ৰে বিজেপিলৈ আহিব কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত তেওঁ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব যোগদান সন্দৰ্ভত ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰে যোগাযোগ অজন্তা নেওগৰ 26 ডিচেম্বৰত গুৱাহাটীলৈ আহিব অমিত শ্বাহ আৰু বৰ্তমান গোলাঘাট সমষ্টিৰ বিধায়ক অজন্তা নেওগ দীৰ্ঘদিনৰ পৰা অজন্তা নেওগে বিজেপিত যোগদান কৰিব বুলি চৰ্চা চলি আছিল আৰু তেওঁ সংবাদ মাধ্যমৰ জৰিয়তে সেয়া নচাত কৰিছিল যদিও এবাৰ এই চৰ্চা লাভ কৰা গৈছে যে 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত তেওঁ যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত আৰু বিজেপিত যোগদানৰ বিৰোধিতাৰে প্ৰতিবাদো সাব্যস্ত কৰিছিল গোলাঘাটৰ বিজেপি কৰ্মীসকলে আৰু অজন্তা নেওগৰ বিজেপি যোগদানৰ তৎপৰতাৰ পিছতে স্বাভাৱিকতে ৰাজ্যবাসীৰ মনত প্ৰশ্ন উত্থাপিত হৈছে যে বিজেপিয়ে যোগ দি গংগা স্নান কৰিব খুজিছে নেকি অজন্তা নেওগে ইতিমধ্যে বহু কোটি টকীয়া সমাজ কল্যাণ কেলেংকাৰীত সাঙুৰ খাই পৰিছিল অজন্তা নেওগৰ নাম বিগত ফেব্ৰুৱাৰী মাহত দুৰ্নীতি নিবাৰক শাখাই কেইবা ঘণ্টীয়াও জেৰাও চলাইছিল অজন্তাক অজন্তাৰ উত্তৰত অসন্তুষ্ট তদন্তকাৰী বিষয়াই সেই সময়তে দিছিল পুনৰ জেৰা কৰাৰ ইংগিত শেহতীয়াকৈ গোলাঘাটৰ কংগ্ৰেছৰ বিধায়িকাগৰাকীৰ বিজেপিত যোগদানৰ এই তৎপৰতাই কেলেংকাৰীৰ ক'লা দাগ মোচনৰ প্ৰচেষ্টা বুলিও চৰ্চা চলিছে অজন্তা নেওগৰ বিজেপি যোগদানৰ তৎপৰতা এতিয়া দেখাৰ পিছতে ৰাজ্যবাসীৰ মনত প্ৰশ্ন উত্থাপন হৈছে যে বহু বিতৰ্কিত সমাজ কল্যাণ কেলেংকাৰী য'ত কোটি টকীয়া কেলেংকাৰী তেওঁৰ নাম সাঙুৰ খাই পৰিছিল আৰু বিগত ফেব্ৰুৱাৰী মাহতে দুৰ্নীতি নিবাৰক শাখাই তেওঁক কেইবা ঘণ্টা ধৰি জেৰা চলাইছিল এই সমগ্ৰ তদন্ত কেলেংকাৰীৰ পৰা তেওঁৰ নাম মোচ খোৱাৰ বাবেই বিজেপি গমন নেকি বুলিও প্ৰশ্ন উত্থাপন কৰিছে চৰ্চা চলিছে এতিয়া অজন্তা নেওগৰ বিজেপি গমনক লৈ আৰু শীঘ্ৰেই বিজেপিলৈ কংগ্ৰেছৰ এগৰাকী বিধায়িকা আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কেতিয়াতো যোগদান কৰিব ইতিমধ্যেই চৰ্চা লাভ কৰা গৈছে যে 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত তেওঁ যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টী